গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আজি গৈ আছোঁ মই বিলাসীপাৰালৈ। অকণমান আছে শ্বপিং কৰিবলৈ। কিহৰ শ্বপিং? আচলতে পূজাৰ কাৰণে নহয়, এটা বেলেগ কিবা কাৰণতহে গৈ আছোঁ। ভিডিঅ'টো চাই থাকক, নিশ্চয় গম পাব। একেবাৰে সৰুকৈ বনাইছোঁ ভিডিঅ'টো, প্লিজ ভিডিঅ'টো চাব সকলোৱে। তাৰপিছত বাছত উঠি মই আহি পালোঁ বিলাসীপাৰা। এইখিনিয়ে আহি বিলাসীপাৰা মই অকণমান মাৰ কাৰণে ৰখিবলগীয়া হ'ল। মা আহিব ইফালৰ পৰা, দুইজনে একেলগে বজাৰ কৰিম, সেইকাৰণে ৰখি দি তাৰপিছতে আহিলোঁ কাপোৰ কিনিবলৈ। কাপোৰখিনি আগতে কিনা হৈছিলে, সেইকাৰণে বেছি সময় নালাগিলে, অকণমান সময় চাই তাৰ আমি এক্সেঞ্জে কৰি আনিলোঁ। তাৰপিছতে ইপিনে আহোঁতে আৰু কাপোৰখিনি কিনোতে কিনোতে বাজিছিলে তিনিটা, সেইকাৰণে ইপিনে ভোকো লাগি আছিলে। সেইকাৰণে মা মই দুইজনে হোটেলতে বেলেগ একো নাখাই ভাতে অকণমান খাই ল'লোঁ। তাৰপিছত আহিলোঁ মেইন কামলৈ। কাম আছিলে অকণমান আমাৰ সোণ কিনিব লাগে। কিহৰ সোণ আপোনালোকে ভিডিঅ'বোৰ চাই থাকিবচোন, এইকেইদিনত গম পাব। তাৰপিছতে আহিলোঁ মলখনলৈ। মলখনত ধনৰ কাৰণে কিবা এটা লৈ যাওঁ বুলিহে ভাবি আহিছিলোঁ। আহি ইটো লওঁ সিটো লওঁ ভাবোঁতে ভাবোঁতে বেছি সময় নাথাকিলোঁ, কি লওঁ কি নলওঁ লাগি আছিল। সেইকাৰণে অকণমান কিবা লৈ আমি গুচি আহিলোঁ আৰু মই ৰিটাৰ্ণ হ'ম ঘৰলৈ। তাৰমানে ইয়াৰ বিলাসীপাৰাৰ পৰা মই যাম চলন্তাপাৰালৈকে। সেইকাৰণে বেছি সময় আমি দেৰি নকৰিলোঁ। লগতে এইজনী মা আমাক দেখিছে নহয়, আৰু এইফালে কাউণ্টাৰত গৈ মই বস্তুখিনি লৈয়ে আহি পালোঁ। এতিয়া মই পিলপিলিত উঠি তাৰপৰা মই বেলতলীলৈকে পিলপিলিৰে আহিলোঁ। তাৰপিছত আকৌ উঠিবলগীয়া হ'ল বাছত। এই বাছত ঘূৰি ঘূৰি যে বহুতে আমনি লাগে, নহয় উপায় নাই, ঘূৰিবতো লাগিব, যাব অহা যোৱা কৰিবই লাগিব। আজিলৈ ইমানে, বাই বাই, নেক্সট আকৌ লগ।